नमस्कार, पुनः उभति खबर मजल नगाव जिलार ढिंगर टुकटुकी समीपर रौमार माइनुल हक नाम एजन लोकर घर धान खेर मेजिर उद्धार है दूटक बोमा। यह घटना केन्द्र कर बर्तमान समग्र अंचल तीव्र चांचल्य अब्याहत आए। बोमा विस्फोरण सौभाग्यक्रमे रक्षा पड़ अंचल কিন্তু ঘটনার লগত জড়িত এজনকো আরক্ষীয়ে বর্তমানলৈকে আটক কৰিবলৈ সক্ষম হোৱা নাই। উল্লেখ্য যে যোৱা নিশা নগাঁও আরক্ষীয়ে এক গোপন সূত্রৰ পক্ষেদি বৃহৎ সংখ্যক সেনা আৰু অর্ধসামরিক বাহিনীৰ জোৱানক লগত লৈ টুকটুকী ৰৌমাৰীৰ মাইনুল হক নামৰ লোকজনৰ ঘৰত তালাচী অভিযান চলায় যদিও কোনো ধৰণৰ বোমা উদ্ধাৰ কৰিবলৈ সক্ষম নহল। কিন্তু আজি পুৱা মাইনুলে গৰু খেৰ দিবৰ বাবে মেজিৰ পৰা খেৰ আনিবলৈ যাওঁতে এই বোমা দুটা প্ৰত্যক্ষ কৰি স্থানীয় গাঁও বুঢ়াৰ লগতে আহোম গাঁও উপ আৰক্ষী চকীত খবৰ দিয়ে। পিছত 10:30 ঘটনাস্থলীত উপস্থিত হৈ আহোম গাঁও আৰক্ষীয়ে দুটাকৈ বোমা উদ্ধাৰ কৰিবলৈ সক্ষম হয়। কিন্তু কৰ পৰা আহিল এই বোমা দুটা সেয়া আৰক্ষীৰ তদন্ততহে গম পোৱা যাব। দুটা বজাত মোৰ ঘৰত আৰ্মি লৈ কিনা স্পেচাৰ আহিছে। কৈছে ছাৰ আহিছে, আহি কিনা মোক ফুটপোষ কৰিছে, তোমাৰ ঘৰত পিষ্টল আছে নেকি? কৈছোঁ ছাৰ মইতো পিষ্টলৰ বিজনেছ নকৰোঁ। তেতিয়াহ'লে মোকতো এনেকুৱা অৱস্থাত ক'লে তোমাৰ ঘৰত যে আমি আহিছোঁ, আমি সন্দেহ পাইছোঁ তোমাৰ ঘৰত আছোঁ বুলি সন্দেহ পাইছে। আমাৰ যিটো পাৰ্টীয়ে মোৰ লগত জেং কেচকাল আছে মাটি বাৰী লৈ, সিহঁতে আৰু এবাৰ মোক ফচাই দিছিলে। ফচাই দিয়াৰ পিছতো মোক মানে এনেকুৱা কৰি কিনা বস্তু দি পেলাই মোক ফচাই দি নিলে। নিয়াৰ পিছত আকৌ মানে বস্তু দি পেলাই ফচাই দিছে। ছাৰে আহি কিনা ৰাতি পুৱা নাই, এতিয়া আকৌ দিনত ভাইটি গৈছিল গৰু খেৰ আনিবৰ কাৰণে, গৈ কিনে চালে যে বস্তু মানে ইয়াতে থৈ দিয়া আছে। এইটো বোমা দুটা। তাৰপিছতে মানে লগালগ থানাত ফোন কৰিছো আৰু গামবুঢ়া ছাৰক ফোন কৰিছো, আহিছে, আহি কিনে মানে ইয়াতে মানে মানুহ লৈ কিনা এতিয়া উদ্ধাৰ কৰি নিছে। কুচি ছাৰ আইচি ছাৰ আহি কিনা আমাৰ সন্দেহ হয় ৰফিকুল হবিপুৰ, তাৰ বাপেক হ'ল আব্দুল মন্নাছ আৰু চাইফুল ইছলাম আজিজুর রহমান, সিহঁতে এইকেইটা এনেকুৱা অত্যাচাৰ মোক কৰি আছে। ৰাতিপুৱা 10:30 মই আছিলোঁ পথাৰত, তাৰপিছত মানুহক যিজনৰ ঘৰত বোমাটো উদ্ধাৰ হৈছে এইজনে মোক ফোন কৰি কৈছে কাকা আহক আমাৰ ঘৰত বোমা দুটা উদ্ধাৰ হৈছে। ৰাতিপুৱা গম পালোঁ ইহঁতৰ ঘৰত ৰাতি 2:00 কোনোবাই তাৰমানে চি আৰ পি আৰ্মি সেনাবাহিনীৰ লোক আহিছে, আহি তাৰমানে তালাচী চলাইছে। কোনোবা দুষ্ট চক্ৰই এই বোমাটো থৈ যোৱাৰ কাৰণে তাৰমানে ইহঁতক লগাই দিছিল যে বস্তুকেইটা ইহঁতে তাৰমানে দুনগৰিকা এইবোৰ বিজনেছ কৰে বা কিবা কিবি কৰে আৰু। তাৰপিছত ইহঁতে ৰাতি ইহঁতে উদ্ধাৰ কৰিব পৰা নাই, একো পোৱা নাই। ৰাতিপুৱা ইহঁতে খেৰৰ মেজিত গৰু বান্ধোতে তাৰ এই বস্তু মোনাটো ওলাল, মোনাৰ পৰা বোমা দুটা উদ্ধাৰ হৈছে। আমি ৰাইজে আহি প্ৰত্যক্ষ কৰিছোঁ চালোঁ। তাৰপিছত মই আহোমগড় আৰক্ষী চকী পহৰা চকীক ভাৰপ্ৰাপ্ত বিভাগ ফোন কৰিলোঁ, ইতিমধ্যে লগে লগে আহি বোমা দুটা উদ্ধাৰ কৰি লৈ গৈছে। আৰু ইয়াৰ কাৰণে আমি ৰাইজবোৰে শংকিত হৈছোঁ, ভয় লগা কথা, কাৰণ যদি ব্লাষ্ট হৈ গ'লহেঁতেন মানুহ বহুত আছিলে মহিলাহেঁতেন, গতিকে যিহেতু নহওক অলপ য'তে ত'তে এইবোৰ বস্তু থৈ যাবৰ কাৰণে তাৰমানে আমি প্ৰশাসনক কৈছোঁ যিহেতু তাৰমানে কোনোবা দুষ্ট চক্ৰ কোন দুষ্ট চক্ৰত হৈছে এইটো অতি তদন্তক্ৰমে তাৰমানে এইটো উলিয়াব লাগে বিচাৰি।